নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিবলৈ ওলাইছোঁ আসাম টেটৰ বিষয়ে। আৰু ইয়াৰ অফিচিয়েল নটিফিকেশ্যন আহি গৈছে এল পি আৰু ইউ পি এৰ কাৰণে। আৰু এই টেটটো অনুষ্ঠিত হ'ব 24 অক্টোবৰ 2021। এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনটো, আৰু নটিফিকেশ্যনটো প্ৰকাশ পাইছিলে 14 তাৰিখে। আৰু বন্ধু বান্ধৱীসকল, ইয়াতে তেওঁলোকে আবেদন বিচাৰিছে অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে। এডুকেশ্যন কোৱালিফিকেশ্যনটো চাওঁ তেতিয়াহ'লে লৱাৰ প্ৰাইমাৰী টিচাৰৰ কাৰণে তেওঁ হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব, আৰু লগতে 50% মাৰ্কছ থাকিব লাগিব। আৰু ইয়াৰ লগতে তেওঁ 2 বছৰৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব, অথবা তেওঁ ছিনিয়ৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগতে 50% মাৰ্কছ হ'ব লাগিব, লগতে 4 বছৰীয়া বেচেলাৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব। ইয়াৰ লগতে আছে ছিনিয়ৰ ছেকেণ্ডেৰী 50% মাৰ্ক উইথ 2 ইয়াৰ্ছ ডিপ্ল'মা এডুকেশ্যন স্পেচিয়েল এডুকেশ্যন। তাৰপিছত আৰু এটা অপশ্যন আছে যে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা কমপ্লিট কৰা হ'ব লাগিব 50% মাৰ্কছৰ সৈতে, আৰু লগতে বি এডটো থাকিব লাগিব। তেতিয়াহে আপুনি ক্লাছ 1ৰ পৰা ক্লাছ 5ৰ ভিতৰত আপোনালোকে অৰ্থাৎ লৱাৰ প্ৰাইমাৰীৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু নেক্সটটো আছে ক্লাছ 6ৰ পৰা ক্লাছ 8ৰ ভিতৰত। ইয়াৰ কাৰণে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যনটো হ'ব লাগিব গ্ৰেজুৱেশ্যন, আৰু লগতে 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু নেক্সট আছে যে ছিনিয়ৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগতে আপোনাৰ 4 বছৰীয়া বেচেলাৰ ইন এলিমেণ্টেৰী এডুকেশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু এনেধৰণে তেওঁলোকে বিভিন্ন ধৰণৰ কণ্ডিশ্যনসমূহ দিছে, আৰু এই কণ্ডিশ্যনসমূহ আপোনালোকে চাই ল'ব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নটিফিকেশ্যনবিলাক আপোনালোকে সময়মতে লাভ কৰি থাকে। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ইয়াতে এছ টি অ বি চি এছ চি এম অ' বি চি বা পি ডব্লিউ ডি কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে কিছু ৰিলেক্সেশ্যন লাভ কৰিব। আৰু বন্ধু বান্ধৱীসকল, এই ৰিলেক্সেশ্যনসমূহ আপোনালোকে ইয়াতে সুন্দৰভাৱে এই এডভাৰ্টাইজমেণ্টটোত চাই ল'ব পাৰিব। আৰু এই এডভাৰ্টাইজমেণ্টটো লাভ কৰিব বন্ধু বান্ধৱীসকল আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ, আৰু লগতে আপোনালোকে অফিচিয়েল ৱেবছাইটতো চাব পাৰে। আমি এবাৰ চাওঁ আহক কোনটো ছাবজেক্টৰ পৰা কিমান কিমান মাৰ্কছ আহিব। সৰ্বপ্ৰথমে আহিব চাইল্ড ডেভেলপমেণ্ট এণ্ড ফেডাৰলজিৰ কাৰণে কম্পালচৰি হ'ব, আৰু ইয়াৰ কাৰণে 30টা এম চি কিউ কুৱেশ্যন আহিব আৰু 30 মাৰ্কছৰ হ'ব। আৰু ইয়াৰ লগতে আছে লেংগুৱেজত আছে আপোনাৰ আছামিজ, বেংগলী, হিন্দী, বড়ো, মণিপুৰী, গাৰু, কাৰ্বি আৰু হামাৰ, এই যিকোনো এটা আপোনালোকে এটা ভাষা ল'ব পাৰিব। আৰু ইয়াতো আপোনালোকে 30টা কুৱেশ্যন লাভ কৰিব আৰু 30 নম্বৰ হ'ব। নেক্সট আছে যে ইংলিছ অৰ্থাৎ ছেকেণ্ড লেংগুৱেজ, আৰু এইটো হৈছে কম্পালচৰি, ইয়াৰ কাৰণে 30টা কুৱেশ্যন 30 মাৰ্কছ। আৰু মেথেমেটিক্সটো আছে কম্পালচৰি, 30টা কুৱেশ্যন 30টা মাৰ্কছ। আৰু লাষ্ট আছে যে এনভাইৰনমেণ্টেল ষ্টাডিজ ইজ কম্পালচৰি, আৰু ইয়াৰ কাৰণে আপোনালোকে লাভ কৰিব 30টাকৈ কুৱেশ্যন আৰু মাৰ্কছ হ'ব 30। আৰু এই পেপাৰখন হ'ব আপোনালোকৰ প্ৰাইমাৰী লেভেলৰ কাৰণে অৰ্থাৎ এল পি লেভেলৰ কাৰণে এই চিলেবাছটো। আৰু ইয়াৰ পিছত আমি চাওঁ আহোঁ আপাৰ প্ৰাইমাৰী অৰ্থাৎ ক্লাছ ছিক্সৰ পৰা ক্লাছ এইটলৈ থকা চিলেবাছটো। আৰু এই চিলেবাছটো আপোনালোকে দেখা পাইছে যে ইয়াতে চাইল্ড ডেভেলপমেণ্ট আৰু পেডাগজি কম্পালচৰি, ইয়াতে আপোনালোকে এটা কুৱেশ্যন পাব, ছেম কণ্ডিশ্যন আছে আৰু 30 নম্বৰ। ফাৰ্ষ্ট লেংগুৱেজ আছে আছামিজ, বেংগলী, হিন্দী, বড়ো, মণিপুৰী, গাৰু, কাৰ্বি, আমাৰ, আৰু ইয়াৰে যিকোনো এটা হ'ব। নেক্সট আছে যে আপোনালোকৰ ইংলিছ এটা কম্পালচৰি লেংগুৱেজ থাকিব। ছ'চিয়েল ষ্টাডিজ টিচাৰৰ কাৰণে ছ'চিয়েল ষ্টাডিজ ছাবজেক্টটো তেওঁৰ হ'ব, আৰু তাৰ কাৰণে তেওঁ 60 মাৰ্কছৰ কুৱেশ্যন এনচাৰ হ'ব। আৰু নেক্সট আছে যে এনি আদাৰ টিচাৰ্ছ যদি থাকে তেতিয়াহ'লে তেওঁলোকৰ ছেম কণ্ডিশ্যন হ'ব। আৰু এই যি এক্সামটো অনুষ্ঠিত হ'ব ইয়াৰ সময় হ'ব 2.5 ঘণ্টা অৰ্থাৎ 150 মিনিট। মিনিমাম মাৰ্কছ তেওঁলোকে লাভ কৰিব লাগিব তেতিয়াহে টেটৰ কাৰণে তেওঁ কোৱালিফাই হ'ব। আৰু সেই মিনিমাম কোৱালিফিকেশ্যন অৰ্থাৎ স্ক'ৰটো হৈছে 60%, অৰ্থাৎ আপুনি 150ৰ ভিতৰত আপোনালোকে লাভ কৰিব লাগিব 90 আউট অফ 150। আৰু ইয়াতে আপোনালোকে 5% ৰিলেক্সেশ্যন লাভ কৰিব সকলো এছ টি এছ চি কেণ্ডিডেট, লগতে এম অ' বি চি আৰু অ' বি চি আৰু পি ডব্লিউ কেণ্ডিডেটসকলে। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকৰ চিলেবাছটো লাভ কৰিব পাৰিব অফিচিয়েল ৱেবছাইটৰ পৰা, আৰু অফিচিয়েল ৱেবছাইটটো হৈছে www.ssa.assam.gov.in। এই ৱেবছাইটটোত গৈ আপোনালোকৰ চিলেবাছটো লাভ কৰিব। অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আপোনাৰ 15-9-2021 পৰা।
আৰু লাষ্ট ডেটটো হৈছে 25/9/2021 মাত্ৰ 10 দিন সময়ৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ লাভ কৰিব 10 অক্টোবৰত আৰু এক্সামটো অনুষ্ঠিত হ'ব 24 অক্টোবৰত আৰু এই বন্ধু-বান্ধৱীসকল ইয়াৰ বাবে আপোনালোকে কিছুমান ফিজ দিব লাগিব আৰু সেই ফিজবিলাক আপোনালোকে ইয়াতে দেখা পাইছে যে কেৱল জেনেৰেল কেটেগৰী কেণ্ডিডেটসকলে 325 টকা আৰু বাকী যিসকল কেণ্ডিডেট থাকিব তেওঁলোকে 300 টকাৰ ফিজ দিব লাগিব আৰু বন্ধু-বান্ধৱীসকল ভিডিঅ'টো আজিলৈ ইমানেই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম